হ্যালো ফ্রেন্ডস, তোমালোকে কেনেকুৱা আছে? মই আশা ৰাখো তোমালোকে ভালে আছে। তো আজি আমি সকলোৰ কাৰণে আপোনালোকৰ কাৰণে এটা ভিডিঅ' লৈ আহিছোঁ। ভিডিঅ'টো হ'ল যে অসম পুলিচৰ এছ আই আৰু অসম পুলিচৰ এক্সাৰচাইজ কনষ্টেবল যোনবিলাক আছে, আপোনাৰ জেইল ৱাৰ্ডাৰ, তাৰপিছত ফৰেষ্ট গাৰ্ড, ফৰেষ্টাৰ গ্ৰেড ৱান, সকলোৰে কাৰণে আপোনালোকৰ কাৰণে জিকে লৈ আহিছোঁ। তো আপোনালোকে জিকেখন দেখিব, ভেৰি ইম্পৰ্টেণ্ট হয় আৰু এইবিলাক অসম হিষ্ট্ৰীৰ পৰা লোৱা হৈছে। তো আপোনালোকে দেখিব, তো আৰু সেই ভেৰি ইম্পৰ্টেণ্ট, সেই কুৱেশ্যনবিলাক আপোনালোকৰ কাৰণে ভেৰি ইম্পৰ্টেণ্ট। তো মই ভিডিঅ'টো আৰম্ভ কৰি আছোঁ। প্ৰথম কুৱেশ্যনটো আছে, ইন হুইচ ইয়াৰ খ্ৰীষ্টিয়ান মিছনাৰী কেম টু আছাম, খ্ৰীষ্টান মিছনাৰীসকলৰ কোন চনত অসমলৈ আহে? আমাৰ শুদ্ধ এনচাৰ হৈছে নাম্বাৰ 1, 1834 চনত। আমি নেক্সট কুৱেশ্যনটো লৈ আহিছোঁ। আমাৰ নেক্সট কুৱেশ্যনটো হৈছে, ইন হুইচ ইয়াৰ কটন কলেজ অফ গুৱাহাটী ইষ্টাব্লিছড, গুৱাহাটী কটন কলেজ কোন চনত প্ৰতিষ্ঠিত হৈছিল? শুদ্ধ এনচাৰটো হৈছে অপশ্যন 2, 1901 চনত গুৱাহাটী কটন কলেজ স্থাপিত হৈছে বা প্ৰতিষ্ঠা হৈছে। নেক্সট কুৱেশ্যনটো মই কৈ আছোঁ। আমাৰ নেক্সট কুৱেশ্যনটো হৈছে যে, হোৱেন আছাম এছ'চিয়েশ্যন অজ ইমাৰ্জড, অসম এছ'চিয়েশ্যনৰ জন্ম কেতিয়া হৈছিল? আমাৰ শুদ্ধ এনচাৰ হৈছে অপশ্যন 3, 1903 চনত। নেক্সট কুৱেশ্যনটো লৈ আছোঁ মই। আমাৰ নেক্সট কুৱেশ্যনটো হৈছে, হু ৱাজ দ্য ফাৰ্ষ্ট খ্ৰীষ্টিয়ান মিছনাৰী কেম টু গুৱাহাটী, গুৱাহাটীলৈ অহা প্ৰথম খ্ৰীষ্টান মিছনাৰীজনৰ নাম কি? গুৱাহাটীলৈ অহা প্ৰথম খ্ৰীষ্টান মিছনাৰীজনৰ নাম কি? আমাৰ শুদ্ধ এনচাৰ হৈছে অপশ্যন এ, জেমছৰে। এতিয়া আমি নেক্সট কুৱেশ্যনটো চাওঁ। আমাৰ নেক্সট কুৱেশ্যনটো হৈছে, হোৱেন চিভিল ডিছঅবিডিয়েঞ্চ মুভমেণ্ট ৱাজ ষ্টাৰ্টেড, আইন অমান্য আন্দোলন কেতিয়া হৈছিল? আইন অমান্য আন্দোলন, আমাৰ শুদ্ধ এনচাৰটো হৈছে 1930 চনত, অপশ্যন বি। এতিয়া আমি নেক্সট কুৱেশ্যনটো চাওঁ। আমাৰ নেক্সট কুৱেশ্যনটো হৈছে, হু ৱাজ ফাৰ্ষ্ট নিউজ পেপাৰ ইন আছাম, অসমৰ প্ৰথম অসমীয়া সংবাদ পত্ৰখনৰ নাম কি? আমাৰ শুদ্ধ এনচাৰ হৈছে অপশ্যন 3, অৰুণোদয় লিখা আছে, অৰুণোদয়। তো আমি নেক্সট কুৱেশ্যনটো চাওঁ। আমাৰ নেক্সট কুৱেশ্যনটো হৈছে, হোৱেৰ ৱাজ দ্য ফাৰ্ষ্ট প্ৰেছ ইন আছাম, অসমৰ প্ৰথম ছপাশাল ক'ত অৱস্থিত? আমাৰ শুদ্ধ এনচাৰ হৈছে অপশ্যন 4, শিৱসাগৰত। নেক্সট কুৱেশ্যনটো চাওঁ মই। আমাৰ নেক্সট কুৱেশ্যনটো হৈছে, হু ৱাজ দ্য ফাৰ্ষ্ট টি কাল্টিভেটৰ ইন আছাম, অসমৰ প্ৰথম চাহ খেতিয়কজন কোন আছিল? আমাৰ শুদ্ধ এনচাৰটো হৈছে অপশ্যন এ, 1 নম্বৰ, মণিৰাম দেৱান। তো আমি নেক্সট কুৱেশ্যনটো চাওঁ। আমাৰ নেক্সট কুৱেশ্যনটো হৈছে, হু ফাৰ্ষ্ট কম্পোজ দ্য হিষ্টৰী অফ আছামিজ লিটাৰেচাৰ, অসমৰ বুৰঞ্জী ভাষাৰ বা ভাষাৰ অসমৰ অসমীয়া ভাষাৰ বুৰঞ্জী প্ৰথমে কোনে লিখিছিল? আমাৰ শুদ্ধ এনচাৰ হৈছে অপশ্যন 3, হলিৰাম ডেকিয়াল ফুকনে। এতিয়া আমি নেক্সট কুৱেশ্যনটো চাওঁ। এতিয়া আমাৰ নেক্সট কুৱেশ্যনটো হৈছে, হু কম্পোজ দ্য ফাৰ্ষ্ট ডিকশ্যনাৰী ইন আছাম, অসমৰ প্ৰথম ডিকশ্যনাৰী বা অসমৰ প্ৰথম সংবিধান কোনে লিখিছিল? আমাৰ শুদ্ধ এনচাৰটো হৈছে অপশ্যন এ, যদুৰাম ডেকাৰ কৰা। নেক্সট কুৱেশ্যনটো চাওঁ। আমাৰ নেক্সট কুৱেশ্যনটো হৈছে, হোৱেন পাব্লিছ দ্য এছামিজ মেগাজিন নেমলি জোনাকী, জোনাকী নামৰ অসমীয়া আলোচনীখন কেতিয়া প্ৰকাশ হৈছিল? আমাৰ শুদ্ধ এনচাৰটো হৈছে 1899 চনত, অপশ্যন 2। এতিয়া আমি নেক্সট কুৱেশ্যনটো চাওঁ। আমাৰ নেক্সট কুৱেশ্যনটো হৈছে, হু ৱাজ ফাদাৰ অফ এছামিজ প্ৰজ, অসমৰ গদ্যৰজনক কাক বুলি কোৱা হয়, কাকি বুলি কোৱা আছে, ইয়াতে লিখা হৈছে। তো কুৱেশ্যনটো ভুল হৈছে আপোনালোকৰ, নিশ্চয় ইংলিছটো ঠিকেই আছে। তো আমাৰ শুদ্ধ এনচাৰটো হৈছে অপশ্যন 4, বট্ৰদেৱক কি বুলি কোৱা হয়, গদ্যৰ কবি বুলি কোৱা হয়। এতিয়া আমি নেক্সট কুৱেশ্যনটো চাওঁ। হু ৱাজ দ্য গ্ৰেট পোয়েট অফ এছামিজ বৈষ্ণৱ পিৰিয়ড, অসমীয়া বৈষ্ণৱ যুগৰ শ্ৰেষ্ঠ কবি সাহিত্যিক কোন আছিল? আমাৰ শুদ্ধ এনচাৰটো হৈছে
অপশন এ শ্রী মহাপুরুষ শ্রীমন্ত শঙ্করদেব। তো আজির কারণে এখানে আসিল, যদি ভিডিওটা ভাল লাগে চ্যানেলটা সাবস্ক্রাইব করব, লগে লগে বন্ধু বান্ধবীর লগত শেয়ার করব। আর তো আজির কারণে এখানে ধন্যবাদ।